যত হিধামুনি গন্ধবসারণ অপে সরা বিদ্যাধর যক্ষ রক্ষগণ হবান নামে মানবক যুজনিত হংকার অদ্ভুত দেখি আশা হে আছে হুড়া হুড়া শঙ্কৰৰ কত কবি কত আতিশয় ভূত প্ৰমথ প্ৰেত গুজক দুৰ্জয় ডাকিনী যোগিনী জাতু ধান বিনায়ক ভূত মাতৃ বিখাস কুষ্মাণ্ড বেতালক যক্ষ ৰাক্ষসকত যুঁজিবা কৰাৱে ধৰি ইয়াহা ৰংগ ৰংগ ধাইলন মাধৱে ধনুক টংকাৰে তীক্ষ্ণ মাৰে হৰ জাল চেৰি ভেৰিতে তীক্ষ্ণে হেৰাইল কাল অন্য পলাইবাৰ দেখি মনত তুষ্টি কিনাকৰ মুখ হৰে ধৰি দিহ মুষ্টি দিগয়স্ত আছে যত ধৰি বাৰ বাৰ কৃষ্ণক লাগিয়া প্ৰহাৰিলা দিহতৰ বিস্ময় হৰি হাৰংগ যে পানী নিবাৰিল সকলয়স্তকয়স্তে হানি ব্ৰহ্ময়স্ত ধৰি দেৱে পহাৰন্ত হৰে কোনো ব্ৰহ্ময়স্তে নিবাৰিল দামোদৰে হৰহানি হৰে মেলন্ত বতাহ পৰ্বত দেয়স্তে হৰি পৰন্ত নৈৰাশ অগ্নিবাণ হানি হৰে জালন্ত অগনি মেঘ হৰ জলে নিবাৰন্ত চক্ৰপাণি নারায়ণয়স্তে সংসাৰত চক্ৰধৰে এহি মতে যতে কোনা শিল হুল পানী হবে নিবাৰিল হৰি নিজয় অস্ত্ৰ হানি নহৰক দেৱে হানিল মুৰাৰী মোহ হৈয়া শংকৰৰ ৰহিলা দান্ত তৰি ঘনে ঘনে হামি উঠে ভেজিলে কহৰে লচা পিছা ভৈল হৰ ধলু পলু কৰে হৰ কমহিয়া হৰি গদা খড়গহৰে বানো ৰহে না কটাৰি লন্ত নিৰন্তৰে মানৱৰ হৰে ফুটি গাইল মুখয়াকে কতো মৰিল কতো প্ৰলয় প্ৰাণ ৰাখে মদুন্নৰহৰসুতে কাৰ্তিক কুমাৰ পিৰিল হৰিৰ থিৰ নুহে কলে বৰ সকল হৰিৰ ধাৰে তেজ বহি যায় ময়ূৰত চুটি গয়া গলে কপলাই হে বলৰ মুখলে আতে ভেৰিলা হৰিৰ কুপ কৰ্ণ কুভানি দপ লীলা দুয়ুবীৰ নায়ক পৰিল দেখি যত হেনা গণ দকু দেখ পলাইল চাৰিয়া ঘূৰৰ
হাজারে গবাও কজংকাৰী বীৰবৰে 500 ধন আজুৰিয়া একেবাৰে একো ধান আজুৰিয়াৰ খবাৰ মহাবদ গৰে চাহে কৰিতে সন্ধান হেন দেখি হৰি হাই ধনুৰি দাতি পঞ্চাহত হৰ কৰ পেলাইল নিত কাটি এবাৰে মাৰি ৰথ হাৰথি তুৰংগ ৰংগে নাৰায়ণে হাতী ফুংকিলন্ত শংখ ভূমিত পৰিল মান হৰিল প্ৰভাৱ হেন দেখি সন্তাপিত ভৈল তাৰ মা নামত কতৰি চাই চিন্তিল মনত মাধৱৰ হাতে হেৰা পুত্ৰ হুৱে হাত পুত্ৰ প্ৰাণ ৰক্ষা কৰি বাকয়ে মনে পুত্ৰ স্নেহে লাজ কাজ এৰি পাৱক্ষণে হইলে কলাংগত চোল মেলি আউল বাউল কৃষ্ণৰ আগত গয়া ৰহিল নিশ্চয় নগ্ন নাৰী দেখি হৰি অধুমুখ হুয়া যুদ্ধ এৰি ৰহিল দয়ান ভীতি ছায়া আহি বেলা ভয়ে বানা ঘূৰেছে পাই নৱৰীয়া নগৰত পঠিলে কজাই শংকৰৰ ভিতগণ কলে পলাইল কেৱল পৃথিৰাজৰে মাধৱ কধাইল অন্তৰে নাৰায়ণে আছে তাক দেখি হানিল বৈষ্ণৱ জৰ খানি কোনা পেখি দুয়োজৰে খেদি যাই দুই কোপাই কৰিল দুৰ্ঘোৰৰ কহন নযায় বৈষ্ণৱৰ জৰৰ বয়াতি গুৰুতৰ মহেশ্বৰ জৰ কপেল নিৰন্তৰ জানিয়াতে ক্ষীৰা বিষ্ণু জৰে লয়ে প্ৰাণ চিন্তিয়া নপাইল হেতু ভয়ৰ স্থান কৃষ্ণ তহৰ নলৈলা মহাভয় মনে কীৰ্তঞ্জলি কৰি তুতি বুলিলা বচনে আপোনাত ভিন্ন হেন মাধৱ কমানি কৃষ্ণ কমাৰিতে আগে ঢাইলে কয়া পুনা পিত হৈয়াতি পৰম ঈশ্বৰ হেন জানি কৰে স্তুতি তীখিৰাবদতি কৃষ্ণ প্ৰণাম তোমাক অনন্ত কতি মহেশ্বৰ বুলি যাক সমস্তৰে জীৱন কেৱল জ্ঞান ঘন জগতৰে সৃষ্টি স্থিতি সংসাৰ কাৰণ যেহি ব্ৰহ্মা হেহি তুমি বেদেশে প্ৰমাণ সৰ্বক্ৰিয়া ৰহিত কহিতো নাহি থান এহবে হে বস্তু যত আছে সংসাৰত
আমি তাৰ প্ৰভু হেন মনোমনত হবাতে অভিন তুমি দেৱ নিৰঞ্জন তোমাত প্ৰভুত কৰিবে কোন তুমি সেহবাৰে প্ৰভু কৰো নমস্কাৰ শৰণে পখিলো প্ৰাণ ৰাখিও আমাৰ তোমাতয় পৰ ৰক্ষা স্থান নাহি আন ত্ৰাহি ত্ৰাহি মহাকৃষ্ণ কৰা পৰিত্ৰাণ কাল কৰ্ম দেৱ দ্বিজ আৰু সংস্কাৰ তনাত্ৰ প্ৰকৃতি হমে প্ৰাণয় অহংকাৰ পঞ্চমহাভূত ইন্দ্ৰিয় গণ নিৰন্তৰ ইহাৰ সংগত যাক বুলি ক'লে বৰ বিজয়ংকুৰ কৰ্মে খেতাৰতনো এহি মতে কৰ্মে বিজয় হৱে পুনু তুনু এহি তজু মায়াত তুমি খে নিস্তাৰ পখিলো হৰণ দুখ ক্ষমিও আমাৰ যদি বোলা দৈৱ কিৰ পুত মই হৰে মোৰ হেন মহিমা হয় মেককে নকৰি নহি কাহাৰো পুত্ৰ জানাহাৰে হাৰ ভূমি ভাৰ সংহাৰিতে তুয় অৱতাৰ বাৰে বাৰে লীলা কৰি নানা তনু ধৰি জগতৰ ধৰ্ম হেতু ৰাখা তুমি হৰি সিংহায়ে প্ৰৱৰ্তে যিটো দুষ্ট দৈত্যগণ তাক মাৰি ৰক্ষা কৰা দেৱ সাধুজন ভকতৰ কাৰ্যহেতু মাৰয় অৱতাৰ নাম কৰ্ম শুনিলোক তৰিবে সংসাৰ নাজানে হেতু মাক আহিলো মই নাই হেন জানি ৰক্ষা কৰে কি পাময় তোমাৰ দেখো ঘূৰহিত জ্বৰ ভৈলো হুতাপিত আদি কাম্পে কলে বৰ যদি মই সন্তাপি পৰম ক্ৰূৰ জন মোৰ তাপ হৈবে উচিত নাৰায়ণ তথাপি তোমাত প্ৰভু পখিলো হৰণ গোসায়ক পাপ বাপ কৰিলো ৰক্ষণ তজু পাৰ পদ্ম কণ ভজে লোকে যাৱে সংসাৰৰ মহাতাপ নিৰাৱয় তেৱে ধন জন আশা বাদে বন্দী যিটো জন তোমাক নভজে তাৰ পাপ সৰ্বক্ষণ কিন্তু তজু সেৱা তপ বৰ্তে যাৰ চিত তাৰ তাপ পাইবে প্ৰভু নুহিকে উচিত হিমতে তিখিৰাজ ৰৰ পুষ্টি শুনি হাঁহিকি পাময় হৰি ঘূৰিলনিত বাণী সোণৰে তিখিৰাটোত ভয়লো হৃদয় মোৰ জৰত তোৰ খান্দি যাওঁ ভয় কিন্তু
তই মোৰ আইকা পালিবি সতত ভকতি কৰি আজিতো মোৰ চৰণত এই মোৰ সম্বাদ সদায় সুমৰে তোৰ তোত ভয় নুহিবে মোৰ বৰে কৃষ্ণ কপনামি জালে বুলি কৃষ্ণই গাহিৰে ধৰে বেগে গৈলা চালি অনন্তৰে বানা খুৰে হাজি মহাৰথ কৃষ্ণ কাজুদিতে আহে ভৈলায়ু উপগত হাজাৰে কহাতে নানা বিজয় অস্ত্ৰচয় ক্ৰোধে মাধৱক প্ৰহাৰিলা দুৰাশয় তীক্ষ্ণতৰ চক্ৰ হৰি মাৰে বাৰে বাৰে যতয় অস্ত্ৰ হানিলে চে দিল নিৰন্তৰে হাজাৰে কবাহু তাল দেখি জাতিস্কাৰ তাক লাগি চক্ৰহৰি কৰিলা পহাৰ চাৰি কাণ ৰাখি তাক কাটিল নিদলি বিষৰ যেন ডাল পৰে হৰি হৰি হৰ হৰ তুষ্টি অবাহু চেদ ভৈলা দেখি দৌৰিল শংকৰ বোলন ভকত মোৰ যায় যম ঘৰ ভকত মেলা তয়াক ৰাখিবাক লাগে এই বুলি কৈল হৰ মাধৱৰ আগে দুই বাহু মেলি যায় ভকত ৰাখি মাধৱক স্তুতিবাক বুলি লন্ত ডাকি ৰাখা ৰাখা প্ৰভু মোৰ ভকতৰ প্ৰাণ তুমি সেই ঈশ্বৰ মোৰ গতি নাহি আন নাজানি তোমাতইটো যুঁজে মন্দ কৰ্ম বেদত গুপুত তুমি জাতো পূৰ্ণ ব্ৰহ্ম নিৰ্মল ভকতি জাতা দেখায়া প্ৰকাশ সদানন্দ শুদ্ধ তুমি যেন আকাশ আছো কজানি বেতজু নিৰ্গুণৰ গতি বিৰাটৰ ওপৰত যো নজানয় স্থিতি দম্বৰ ফলৰ ভিতৰৰ মহগনে দম্বৰ ফল কহিতো নজানয় যেনে গগনে নাভিজাৰ মুখ হুতাখন জলে হেৰেতে খহিৰা ভ্ৰমৰ ভুৱন দখু দিশ কৰ্ণ জাৰ পৃথিৱী চৰণ চন্দ্ৰহে যাহাৰ মন হৈছে নিৰীক্ষণ আত্মা তোমাৰ মই সাগৰ জঠৰ বাহু জাৰ ইন্দ্ৰ আদি দেৱ নিৰন্তৰ উমৌষধি গণ মেঘে জাৰ কেশ বুদ্ধি ব্ৰহ্মা প্ৰজাপতি উপস্থ বিশেষ ধৰ্মেহে পৃষ্টি জাৰ ধৰ্মেহে হৃদয় হেনয় পুৰুষ তুমি ত্ৰিভুৱনময় যদি বোলা মোৰ হাত বিতস্থে প্ৰমাণ এই হৰিৰকে মহিমা হেন থান ভকত কল্যাণ হেতু ধৰ্ম ৰাখিত ধৰিয়া চাইতো তনু কৰিয়া বিদিত হেন
পূৰ্ণ ৰূপ তজু নজানি প্ৰমাণ তুমি সেয়া আমাক প্ৰতিপালা সৰ্বক্ষণ তোমাৰে হে তেজৰিতো শপত ভুৱন স্বৰূপালৈ আমি কৰো সংহৰণ যতে দেৱতাই আমি হবে তজুদাস তুমি হে পুৰুষোত্তম সমাৰো নিবাস যদি বোলা জগত পালক তুমি হবে পালিবা কলাগিয়া জগত আশা দেৱে ব্ৰহ্ম বুলি স্তুতি কেনে কৰিলা পূৰ্বতে স্বজাতি বিজাতি মুত ভেদকে নমতে নাহি ভেদ প্ৰভু তুমি সদানন্দ এক প্ৰকৃতিৰ আদ্য জাতু পুৰুষ প্ৰত্যেক তোমাৰ আদেশ নাই পুৰুষয় পৰ শুদ্ধ প্ৰকাশ হেতু অহেতু ঈশ্বৰ পিয়া পুন গুণ প্ৰসিদ্ধ প্ৰতি মায়ায়ে দেখাৱে যে নয়নে বিকৃতি যেৱে মই হেন কেন বোলয় সংসাৰী নুহি নুহি প্ৰভু তুমি সৰ্বসাক্ষী হৰি যেন মেঘে ছায়া ঢাকি থাকে দিবাকৰ ছায়াকো প্ৰকাশী প্ৰকাশ হয় চৰাচৰ সেই মতে তোমাকনে দেখে অহংকাৰে গুণক প্ৰকাশী জীৱ ছয় নিৰন্তৰে মায়াৰ আশ্ৰয় তুমি সমস্ত মোহন কেন মতে আছে তজু সংসাৰ বন্ধন তোমাৰ মায়ায়ে বিমোহিত বুদ্ধি হুয়া মৰে মোৰ গৃহ পুত্ৰ কলত্ৰ বুলিয়া ধন জন সুখ বুলি চিন্তয় তত তল যায় উপংগয় ধুৰ সংসাৰত ব্ৰহ্মপদ পায় সৰ হুয় কে কহিবু তোমাৰ মায় বিপ্ৰদয় হি মতে জীৱেশ্বৰে অৱস্থা বনাই দেখাইলা সংসাৰে হৰি বিনে বস্তু নাই হেন ঈশ্বৰক নভজয় যিটো নৰে তাংক নিন্দি স্তুতি বাণী বুলিলা শংকৰে নানৰ নাৰীটো মহাভাগৱত শিৱৰ ভকতি কেনে দেখিও কৃষ্ণত মহন্তহে জানে মহা মহন্তৰ মান দুষ্ট দুৰ্মুখে নিনে নুবুজি প্ৰমাণ কৃষ্ণে পৰম ইষ্ট দেৱ জগতৰ ব্ৰহ্মা মহেশ্বৰো দেখা যাহাৰ কিংকৰ ধন জন গৰ্বত বৰ্বৰ কিনো জন হেন কথা শুনি তবু নুপজে চেতন ধন জন মৰে তাহাৰ জঞ্জালে কেতিক্ষণে ঘটালাৰি নিবে পৰকালে মাধৱৰ চৰণ ধৰে আগু
কলে দেৱে জানা সাধু জন তৰিবা সম্প্ৰতি দিহ কৰি ধৰা হৰি চৰণ ভকতি কৃষ্ণ কি কৰে কহে অনন্ত গণ্ডলী সারা পাপ রাম রাম বোলা গল মেলি হরি রাম